Hello, welcome and welcome back to my channel. Apunko khokolu ke mor channel tule punor ba swagatam janaisu. Aru aji amar bihu sagi jolaisu moi ma deta nai tathapitu jolabologia hoise karon jolabotu lagibo niyom tu niyome. Bohag bihu jehetu amar protitu bihute bihu sagi jolua hoy mane kokak hewa janua hoy mitukor sagi bili koa hoy. To bihu sakir karone sob ayojon hoy goise enai hete korise besi manu marana just tini koraki ai matisu aru heya niyom tu kori disu. To bolok bahirata jao. Hey guys, hokam hoy gol bihu sagi jolu aru amak khushant aji bisonar pura nije nami uthi kandi musole koise na papa ebole site isre ba ta gadu borna bhal no hoy kali tini sai ba man latin korile aru doctor osole niisilu kali e ofuchukot khol eta akoman bhal paise aru aji prothom mane hi bisonar ba nami goise moy mane hewa kori asilu hi hui uthi কি নামি বিছনা পৰা অকলে কান্দি কান্দি মোৰ ওচৰত গৈ পাইছেগে কি বেটা নামিব লাগে তো মোৰ পাৰ্চেল এটাও আহিছে সেইটো আনবক্সিং কৰি লওঁ বলক যিহেতু বিহু চাকি জ্বলোৱা হৈ গ'ল বলক এইটো একচুয়ালি এটা ওয়াচ হয় মিস্টারে মোক গিফট কৰিছিল বিহু বুলিয়ে মানে মোক অর্ডার কৰিব দিছিল আৰু তেওঁ ফোনৰ পৰা এদিন দেখুৱাইছিল তো মই অর্ডার কৰি দিছিলোঁ আৰু আজি আহিলে আৰু মই ৰিসিভ কৰিলোঁ এটো হয় ড্ৰেসবেৰী হয় ওয়াচটো বহুত ধুনিয়া কালারটো বহুত মানে বহুত কুমলীয়া কালার মানে সফট কালার আৰু এটা ভাল লাগে আৰু এনেকৈ লাইট কালার বিলাক অকণমান লেভেণ্ডাৰী টাইপৰ কালাৰটো কিন্তু ৱাচটো বহুত ধুনীয়া লাগিলে মোৰ সেইকাৰণে মই চইচ কৰিছিলোঁ এইটোকে তেওঁ বেলেগ এটা চাইছিলে বাট মই এই কালাৰটোৱে ভাল দেখিলোঁ সেইকাৰণে মই এইটোকে চইচ কৰিলোঁ আৰু অৰ্ডাৰ কৰি দিলোঁ আৰু এইটো এতিয়া ঢিলা হৈ আছে কাৰণ চেণ্ডেল মই চুটি কৰা নাই এতিয়ালৈকে জাষ্ট এনেই আপোনালোকক পিন্ধি দেখাইছোঁ কেনেকুৱা লাগিছে বুলি বাট এডাল ঢিলা হৈ আছে পাছত মই টাইট কৰাই ল'ব লাগিব বৰ্তমান বাৰু ভালেই লাগিছে ৱাচটো মোৰ আপোনালোকৰ কেনেকুৱা লাগিছে জনাব এবাৰ ওচৰৰ পৰা দেখাই দিছোঁ এইটো হয় ৱাচটো ধাম ধুম মানে চাউণ্ড শুনি আছে আমাৰ মানে ইয়াত কিবা পেলাই আছে চলিং পেলাই আছে সেইকাৰণে আৰু মই এতিয়া যাম চাৰিআলি কিন্তু ৰ'দটো দেখি একদম যাব মন নাই ইমান ডাঙৰকৈ ৰ'দ দিছে ইমান গৰম মানে ভিতৰত আছোঁ এতিয়া ফেনৰ তলত আছোঁ কাৰণে আমাৰ ভাল লাগি আছে ওলাই গ'লে হাৱা টাইট হৈ যাব আৰু কেনেকৈনো যাওঁ ভাবি আছোঁ চাৰিআলি কাম আছে মোৰ আমাৰ বাথৰুম মানে আগত আমাৰ তলৰ বাথৰুমটো ইউজ কৰি আছিলোঁ মাহঁতে আমি চবে ইয়াত আৰু এতিয়া মানে ওপৰত বনাই আছে বাথৰুম তো বাথৰুমত লগাবলৈ টাইলছ আৰু ফ্ৰিজাৰ এইবিলাক কিবাকিবি আনিব যাব লাগে তো পাপাটো নাই ময়ে কৰিবলগীয়া হৈছে বাবাই ফোন কৰি দিছে এজনক তেওঁৰ দোকানত মই গৈ পিনে বস্তুখিনি খালি ভালখিনি চইচ কৰি পিনে মানে মোৰ চইচত আনি পিনে ইয়াত মিস্ত্ৰীক লগাব দিবলগীয়া ইয়াত মিস্ত্ৰীটো লাগি আছে অলৰেডি তো তাকে যাওঁ বুলি ভাবিছোঁ বাট ইমান ৰ'দ আৰু মোৰ পাৰ্লাৰো যাব লগা আছে ইয়াত দেখিবলৈ পাইছে থ্ৰেডিং পুৰা থ্ৰেডিংখিনি ডাঙৰ ডাঙৰ হৈ আছে তাকে চাওঁ কি হয় তো মই দোকানলৈ আহিলোঁ মানে চাৰিআলি আৰু ইয়াত মই হাৰ্ডৱেৰ দোকান এখনত টাইলছ চাই আছিলোঁ বাথৰুমৰ কাৰণে পাপাই তেওঁক ফোন কৰি দিছিলে মানে এনেকৈ মোৰ ছোৱালীজনী যাব আৰু তাইক টাইলছ দেখুৱাই দিব তাই চইচ কৰি ল'ব বুলি
তো পাপাই কোৱা মতে মই আহিলোঁ আৰু পাপাহঁতকো দেখালোঁ বাৰু ভিডিঅ' কল কৰি, তাই অকল মোৰ চইচ বুলিয়েই নহয় মা পাপা ভাইটি মোৰ তিনিওটাৰে চইচতে মই আনিছোঁ টাইলছ। প্ৰথমতে এইখিনি চাইছিলোঁ, চাই লওক আপোনালোককো দেখুৱাই দিছোঁ আৰু মই কেনেকুৱা কেনেকুৱা ডিজাইনবোৰ চালোঁ আৰু কোনখিনি ল'লোঁ। তো ফাইনেলি মই টাইলছ চইচ কৰিলোঁ, মোৰ বুলিয়ে নহয় মাৰো বহুত চইচেবল, মানে বহুত পচন্দ হ'ল এই ডলফিনৰ টাইলছটো। তো মই এইটোকে চইচ কৰিলোঁ বাথৰুমৰ কাৰণে। আৰু টয়লেট আৰু ৱাশ্ৰুমৰ কাৰণে মই অকণমান লাইট কালাৰৰ টাইলছ, লেভেণ্ডাৰী কালাৰৰ টাইলছ মানে চইচ কৰিছিলোঁ আৰু সেইটো আপোনালোকক দেখুৱা নহ'লে, বাকী পাছত লগালে মানে দেখুৱাই দিম বাৰু। আৰু মই ইয়াত এনেকৈ কুমুদ এটা ল'লোঁ টয়লেটৰ কাৰণে, এইকেইটা দেখিবলৈ পাইছে, কুমুদ এটা চইচ কৰিলোঁ। দেন শ্বাৱাৰ আৰু বেচিন, টেপ, এইবোৰ বস্তু মই চইচ কৰিলোঁ বাথৰুমত লগাবৰ বাবে। তো সেয়াই, সেইখিনিকে ল'লোঁ আৰু তাৰপৰা। দেন আংকলে চাহ খোৱালে, মানে দোকানৰ মালিকজনে, তাৰপাছত মই তাৰপৰা গুচি আহিলোঁ। আংকলে ক'লে বস্তুখিনি গাড়ীত পঠিয়াই দিব বুলি, পাপাই অলৰেডি কথা পাতি থৈছিলে। তাৰপৰা মই চাৰিআলি গ'লোঁ আৰু ঘৰলৈ আহিলোঁ আৰু ঘূৰি। কালি ভিডিঅ' কণ্টিনিউ কৰাই নহ'ল, মানে কালি বহুত কাম আছিলে মোৰ। টাইলছ কিনিব গ'লোঁ, তাৰপাছতে মাল আনিব গ'লোঁ দোকানৰ, আৰু ইফাল ইফাল মানে কৰোঁতে আহি পাওঁতে মোৰ ঘৰ বহুত দেৰি হৈ গ'ল। আৰু এটা কথা, কাইলৈ মাহেঁত পাবহি ৰাতিপুৱা, মানে আজি গুৱাহাটী পালেহি, অথনি মই ফোন কৰিছিলোঁ, এতিয়া গুৱাহাটীত আছে আৰু ৰাতি ইণ্টাৰচিটিত উঠিব গুৱাহাটীৰ পৰা, আৰু ৰাতিপুৱা 4:30 বজাত আমাৰ গোগামুখ পাই যাবহি। ভাল লাগিছে বহুত শুনি পিনে। আৰু এতিয়া মই ওলাই যাম অকণমান মিষ্টাৰৰ লগত, বহুত দিন হ'ল তেওঁৰ লগত ওলাই যোৱা নাই। তো চাহ একাপ খাবলৈ যাম, যিহেতু বতৰটো অকণমান ঠাণ্ডা। তো কৈছে ব'লা চাহ একাপ খাই আহোঁগৈ, বহুত দিন এনেকৈ যোৱা নাই আৰু টাইমো নাপায় তেওঁ, সেইকাৰণে যেতিয়া টাইম পাই বাৰু তেতিয়া লগ ধৰে মোক। তো আজি লগ ধৰিছে আৰু ব'লক যাওঁ চাহ খাবলৈ আমাৰ বালাজীতে। আজি শনিবাৰ, বাকীবিলাকতো বন্ধ, বাট বালাজী আৰু সুজন খোলা থাকে। সুজনত বেছি ভিৰ হয় বাট বালাজীলৈ যাওঁ, সেইকাৰণে ব'লক। দেন আমি বালাজীলৈ আহিলোঁ চাহ খাবলৈ, বাট ইয়াতো ভিৰ, কিবা ফিল্মৰ শ্বুটিং হৈ আছিলে মিচিং মানুহৰ, মানে মিচিং ট্ৰেডিশ্যনৰ। তো তাতো ভালকৈ ভিডিঅ' কৰিব নোৱাৰিলোঁ, এনেই থুৰমূৰকৈ কৰি থৈ দিলোঁ। আৰু আমি চাহ খালোঁ, দেন চাহৰ লগত মালাই আৰু সমোচা, সেয়াই খালোঁ আৰু খাই পিনে তাৰপৰা গুচি আহিলোঁ। অথনি মই চাৰিআলি পৰা যে আহিলোঁ, তাৰপাছতে আহি পিনে দোকানত থাকিলোঁ অকণমান, তাৰপৰা আকৌ চাৰিআলি গ'লোঁ দোকানৰ বস্তু আনিবলৈ দোকানৰ ল'ৰাটোৰ লগত। তাৰপাছতে দোকান চোকান বন্ধ কৰি ঘৰলৈ আহিলোঁ। আৰু এতিয়া মিষ্টাৰে চিকেন বনাই আছে এতিয়া ৰাতি, মানে এনাই বনালে চব্জি ভাত খাবলৈ, ডিম বনাইছিলে নেকি, আকৌ মিষ্টাৰে আহি পিনি চিকেন অকণমান আনিছিলে, তো তেওঁ ভাজি আছে। আৰু বৰষুণ দি আছে, আপোনালোকে শুনিছেনে নাই শুনা নাজানো, মই ক'বলৈকে কৈ আছোঁ আৰু। আৰু মই ৰেডবুল এটা খাই আছোঁ কাৰণ মোৰ বহুত ভাগৰ লাগিছে আজি, নাজানো কিয়, কাৰণ দৌৰাদৌৰি কৰা হৈছে অকণমান, কিন্তু বহুত ভালো লাগিছে কাৰণ মাহঁতে পাবহি কাইলৈ ৰাতিপুৱা। ইমান দিন মূৰত, একমাহে হ'ব হ'লনে, হ'লে নেকি একমাহ পাৰ হ'ল লেখিয়া লাগিছে, ইমান দিন হ'ল মাহঁত নাছিলে আৰু আজি মাহ ফাইনেলি আহি আছে, কাইলৈ পাবহি ৰাতিপুৱা 4:30 বজাত পাইহি নেকি গোগামুখ ইণ্টাৰচিটি, ইণ্টাৰচিটি ট্ৰেইনখনত আহিছে ৰাতি যোনখন ইণ্টাৰচিটি ইয়াৰ পৰা যায় সেইখনত। বস্তুটো এইটো তাইক মই জেম চানি দিছিলোঁ অথনি, তাৰপিছত নুডলছ খাই পিনে, মানে সৰু সৰু গুটি কেইটামান থাকে যে পানীত দিলে ডাঙৰ হৈ যায়, সেইটো পালে, তাৰপৰা জেমছৰ টেমাটোত মানে এইটো ভৰাই দিলে। আৰু মনত পূৰা এক্সাইটেড ন, মনত মা আহিব, ডাঙৰ হৈ যায়। মা কি আনিব তোমালৈ? আৰু সেয়াই আৰু, ভাল লাগিছে আজি বহুত মাহঁত আহিব। আৰু কাইলৈ চাগে থাকিম, পৰহিলৈ মানে ঘৰলৈ যামগৈ আৰু, বহুত দিন হ'ল ঘৰলৈ যোৱা নাই, আমনি লাগিছে আৰু, ঘৰলৈ যাব লাগিব নাম ন। কেলৈ মই কালি যামগৈ।
Chicken mono manu ebele side ya ebar aru eya hoise teo bonua chicken khabole man bean asile masala imane ko diya nai but tathapi to taste tu bhale asile mane simple type banaisile aru masala dar no hoy ene dry fry korisile nimok haladi lal mirch aru ada ada nohor paste aru jolokia tar bahire bele ekku diya nai এইখিনি কে জাস্ট তেলত ড্রাই ফ্রাই কৰিছিলে বাট খাবলে বেয়া নহয় ভালে লাগিলে বাৰু আছে আমার ভাত ডাইল আছে মিস্টার বনমা চিকেন আছে আর লগত আছে এগর কারি আমার এনাই বনমা তো এনেকে ভাত হাস খালো আর রাতে গাইস আমি ভাত পানি খাই আজরি আর আজি ভিডিওটো ইমানতে হেক কৰিছো আশা কৰো ভিডিওটো চাই ভাল লাগিল যদি ভাল লাগিল প্লিজ ডু লাইক শেয়ার কমেন্ট এন্ড সাবস্ক্রাইব মাই চ্যানেল এন্ড অলসো ডোন্ট ফরগেট টু প্রেস দা বেল আইকন সো বাই বাই আকল অপাম অন্য এটি ভিডিওত আর ইফালে কত হৈছে সব বাহিরো একেবারে বাহিরো যোনটো সোফা আছে তাত শুই আছে সো বাই বাই